হেল্ল' গাইজ, ৱেলকাম টু ভানু ফাৰ্ম। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু গাইজ, আজি ৰাতিপুৱা এডাল ভিয়েটনামিজ ছুপাৰ আৰ্লি জেকফ্ৰুট আমি প্লেণ্টেশ্যন কৰিলোঁ। এইটো জ'ন 0ত হয় গাইজ। এইটো চব প্লেণ্টেশ্যন হৈ গ'ল আৰু পানী দি দিয়া হ'ল, আৰু লগতে বাঁহ এডাল দিয়া হৈছে ছাপৰ্টৰ কাৰণে। এইটো মুৰ্গী পোৱালি গাইজ, আমাৰ মুৰ্গী পোৱালিটোৰ ভৰিটো অলপমান দুখ পাইছিলে নেকি, চ' অলপমান কম খোজকাঢ়ি আছে। মুৰ্গীটোক অলপমান খানা দি দিলোঁ খাবৰ কাৰণে। আৰু যিহেতু আমাৰ মিয়াজাকি প্লেণ্ট আগৰ দুডাল ভাল আমি ৰিজাল্ট পাইছোঁ, চ' আৰু তিনিডাল আমি মিয়াজাকি প্লেণ্ট আনিছোঁ গাইজ। এই তিনিডাল আমি প্লেণ্টেশ্যন কৰিম। এই তিনিডাল প্লেণ্টেশ্যন জ'ন 0তে হৈ আছে গাইজ। চ' তিনিডাল নতুনকৈ আমি মিয়াজাকি আৰু প্লেণ্টেশ্যন কৰি আছোঁ, আৰু আগৰ দুডাল আছিলে। চ' 5ডাল মিয়াজাকি প্লেণ্ট আমি প্লেণ্টেশ্যন কৰিছোঁ। এইটো কোনো কমাৰ্চিয়েল পাৰপাছত নহয়, এইটো ঘৰত খাবৰ কাৰণে। যিহেতু এতিয়া আপোনালোকে জানে বজাৰত কিমান কেমিকেল ইউজ কৰে ফ্ৰুটছৰ ওপৰত। আৰু মোৰ নিজৰ এটা পৰ্ট্ৰেইট বনাই আছোঁ গাইজ। অলপমান ফ্ৰী টাইম পাইছিলোঁ ফাৰ্মত, চ' আগৰ পৰাই মোৰ হবি, ভাল লাগে মোৰ পেইণ্টিং কৰি পেলাই, আৰ্ট কৰি পেলাই। চ' আজি নিজৰ এটা পৰ্ট্ৰেইট বনালোঁ, আৰু জেল পেন দি ড্ৰয়িং কৰি আছোঁ। কোনো পেঞ্চিল ইউজ কৰা নাই, ডাইৰেক্টলি জেল পেন দি ইউজ কৰি আছোঁ। গাইজ, আপোনালোকে যদি আমাৰ পুৰণা ভিডিঅ' চাইছে, আপোনালোকে জানে আমি লাল চন্দন প্লেণ্টেশ্যন কৰিছিলোঁ জ'ন 5ত, আৰু এতিয়া জ'ন 0ত আমি বগা চন্দন, হোৱাইট চন্দনৰ প্লেণ্টেশ্যন কৰি আছোঁ। চ' 10ডাল পুলি আনিছিলোঁ, আৰু 5ডাল প্লেণ্টেশ্যন হৈ গ'ল জ'ন 0ত, আৰু বাকী 5ডাল আমি পিছত প্লেণ্টেশ্যন কৰিম, এতিয়া নকৰোঁ। আৰু এইটো গাইজ আমাৰ জ'ন 4 আৰু জ'ন 3ৰ মাজত হয়। অলপমান গাঁত খুন্দি আছোঁ ইয়াতে আমাৰ গোবৰ থ'বৰ কাৰণে, আমি জাগাখিনি বনাইছোঁ। যিহেতু গোবৰৰ পৰা বহুত বেমাৰো আহে, চ' আমাৰ গোহালিৰ পৰা বহুত দূৰত আমি এইখিনি জেগাটো বনাইছোঁ গোবৰ থ'বৰ কাৰণে। আৰু ব'লক গাইজ, এতিয়া আপোনালোক মই গোহালিত লৈ যাওঁ। চ' গাইজ, আমাৰ গোহালিৰ ফ্ল'ৰিঙৰ কাম চলি আছে। ইয়াত শিল, বালি, ইটা দি পেলাই আমাৰ এই বেছটো কভাৰ কৰা হৈছে গাইজ। বহুত দাবি গৈছিলে বেছ, মানে ফ্ল'ৰিংটো, বেছটো। চ' ইয়াতে আমাৰ বহুত ফিলিং কৰা হৈছে, শিল দিয়া গৈছে, বালি দিয়া গৈছে, পাথৰ দিয়া গৈছে। চ' তেনেকৈ শিল, বালি, পাথৰ দি পেলাই এতিয়া দুৰমুজ মাৰি আমি প্লেন কৰি আছোঁ জাগাখিনি। আৰু এইখিনি দিয়াৰ পিছত পানী দিয়া যাব গাইজ, যাতে আৰু যদি দাবি যায় আৰু আমি ফিলিং কৰিব লাগিব। চ' এইখিনি দিয়াৰ পিছত আমি পানী দিম ইয়াতে, যাতে ভালকৈ বস্তুখিনি বহি যায়। দুইজন মানুহৰ অলম'ষ্ট 3 দিন লাগি গ'ল গাইজ, যিহেতু আগৰ মিস্ত্ৰীয়ে ভালকৈ কামখিনি কৰা নাছিলে। চ' ইটা দি পেলাই ইটাখিনি আমি গুড়া কৰি আছোঁ আৰু ফিল কৰি আছোঁ। এই গোহালিটোত 5টা ডাঙৰ গৰুৰ কেপাচিটি আৰু 4-5টা পোৱালিৰ কেপাচিটি হয়। আৰু লগতে আমি ইপিনে আৰু এক্সটেণ্ড কৰি দিছোঁ গাইজ। চ' ইয়াৰ ডাবল কেপাচিটি হৈ যাব, আৰু একদিনত কমপ্লিট হৈ যাব লাগে গাইজ আমাৰ এই ফ্ল'ৰিংখিনি। আমাৰ আগৰ পুখুৰীটো ইয়াতে আছিলে গাইজ, আৰু চাওক গোহালিটো আমাৰ এক্সটেণ্ড কৰা গৈছে, মাটি দিয়া গৈছে বেছৰ কাৰণে। আৰু আমাৰ আগৰ পুখুৰীটো এইটো মাৰি দিয়া গৈছে গোটেইখিনি। আৰু নতুন পুখুৰীটো চাওক গাইজ ইয়াতে আছে, আৰু এইটো আমাৰ ৰাস্তা হ'ব গৰু অনা নিয়াৰ কাৰণে। এইপিনে এটা ৰাস্তা আছে জ'ন 2-3 মাজত। আৰু আমাৰ নতুন পুখুৰীটো এইটো হয় গাইজ, হাঁহৰ কাৰণে নতুন পুখুৰী এটা খুন্দি দিছোঁ ইয়াতে। আৰু পুৰণা পুখুৰীটো ইয়াতে আছিলে, এইটো মাৰি দিয়া গৈছে পূৰা। আৰু চাওক গাইজ, আমাৰ নতুন যোনটো পুখুৰী হয় সেইটো অলপমান চাইজত সৰু কিন্তু দ আছে। এইটো আমাৰ জ'ন 0ত ফাৰ্ম হাউচৰ একদম আগৰ পিনে। এইটো চাওক গাইজ, ফাৰ্ম হাউচৰ পৰা মই আপোনালোকক ভিউটো দেখাই আছোঁ। আমাৰ ফাৰ্ম হাউচৰ বাৰাণ্ডাৰ পৰা এনেকুৱা লাগে গাইজ। আৰু এইটো নতুন পুখুৰী আমাৰ যে খুন্দিছোঁ হাঁহৰ কাৰণে, সেইটো আমাৰ একদম ফাৰ্ম হাউচৰ ফ্ৰণ্টত হয় গাইজ, আপোনালোকে দেখা পালে। এই পোৱালিটো গাইজ আমাৰ ইয়াতে ডাঙৰ হোৱা, আৰু আজি ঢুকালে পোৱালিটো। মানে তাহলে ধুনীয়াকৈ ঘূৰি আছিল, এই ৰাতি চাৰ্জাৰত কিয় বা এনে হ'ল, কি কাৰণত ঘণ্টা ধৰি ধৰোঁতে খাইছেও যোৱাকালি। অঁ, 4টা দিছোঁ গলি যাবে। একেবাৰে গণি যোৱা। চ' গাইজ, আজি আমি 13 বান টিন আনিলোঁ,
আৰু টিনখিনি কি কামত অনা হৈছে মই আপোনালোকক ক'ম নেক্সট ভিডিঅ'ত আৰু যদি আজি ভিডিঅ'টো ভাল লাগিছে গাইজ এটা লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু আশা কৰোঁ নেক্সট ভিডিঅ'ত লগ পাম টিল দেন টেক কেয়াৰ টাটা বাই বাই